মাজুলীত মেডাম মেফি উদযাপন। মাজুলী লাহনগাঁও খেলপথাৰত উদযাপন কৰা হয় মেডাম মেফি। অসমৰ ভিন্ন প্ৰান্তৰ পৰা উপস্থিত হৈছে এই অতিথিসকল। পুৱাই অতিথিসকলক আদৰণি জনোৱাৰ পিছতে মৈদাম তৰ্পণ কাৰ্যসূচী অনুষ্ঠিত হয়। মেডাম মেফিৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰা হয় চিত্ৰাংকন প্ৰতিযোগিতা। 4টা শাখাত অনুষ্ঠিত হয় চিত্ৰাংকন প্ৰতিযোগিতা আৰু তাৰপিছতে অনুষ্ঠিত হয় মুকলি সভা।